নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আকৌ তোমালোকৰ ওচৰত ক্লাছ 9ৰ মেথছ 2.1 মানে অনুশীলনী 2.1ৰ প্ৰশ্নৰ উত্তৰ বিষয়ে আলোচনা কৰিব ওলাইছোঁ। তোমালোকে ভিডিঅ'টো শেষলৈ চাই থাকিবা। প্ৰথম প্ৰশ্নটো হ'ল তলৰ কোন কেইটা ৰাশি এটা চলকযুক্ত বহুপদ আৰু কোন কেইটা নহয়। ইয়াত প্ৰথম কথাটো হ'ল এই যে তোমাৰ x y এইবিলাক আছে এইবিলাক হ'ল চলক আৰু যোনবিলাক সংখ্যা আছে সেইবিলাক হ'ল ধ্ৰুৱক। গতিকে আমি যোনবিলাকত সেম নাম্বাৰ আছে সেইকেইটা হ'ল এটা চলকযুক্ত আৰু এটা পদ থাকিলে এক পদ, দুটা পদ থাকিলে দ্বিপদ আৰু তিনিটা পদ থাকিলে ত্ৰিপদ বা দুটাতকৈ বেছি থাকিলে আমি বহুপদ বুলি ক'বলৈ পাৰোঁ। তো প্ৰথমটো হ'ল 4x² - 3x + 7 এইটো হ'ল এটা চলকযুক্ত বহুপদ ৰাশি কাৰণ চলক xৰ সূচক পূৰ্ণ সংখ্যা। কাৰণ কি আছে x যোনটো চলক আছে অকল x আছে অন্য সংখ্যা অন্য চলক নাই, গতিকে আৰু xৰ যোনটো সহগ আছে সহগটো পূৰ্ণ সংখ্যা। 2 নম্বৰটো আছে y² + √2 এটা চলকযুক্ত বহুপদ ৰাশি হয় কাৰণ চলক y সূচক পূৰ্ণ সংখ্যা। কাৰণ y স্কোৱাৰৰ লগত একো নাই মানে এক এটা আছে, গতিকে পূৰ্ণ সংখ্যা হয়। এইটো হ'ল এটা চলকযুক্ত বহুপদ ৰাশি। 3 নম্বৰত আহিলোঁ 3√t + 2√t এইটো এটা চলকযুক্ত বহুপদ ৰাশি নহয় কাৰণ চলক টিৰ ঘাত 1/2। ইয়াত যোনটো টি আছে টি ৰুট অভাৰ টি আছে, √t মানে আমি ইয়াক 1/2 লিখিব পাৰোঁ √2। গতিকে এইটো হ'ল কোনো ধৰণৰ এটা চলকযুক্ত বহুপদ ৰাশি নহয় কাৰণ চলকটোৰ যোনটো ঘাত আছে ঘাতটো পূৰ্ণ সংখ্যা নহয়। 4 নম্বৰত আছে y + 2/y ইও এটা চলকযুক্ত বহুপদ ৰাশি নহয় কাৰণ চলক y ঘাত ঋণাত্মক কাৰণ মাইনাছত আছে। y ঘাতটো মাইনাছত কেনেকৈ? y ওপৰত কোনো ধৰণৰ ঘাত নাই কাৰণ এই ভগ্নাংশত আছে। ইয়াক আমি যদি ভগ্নাংশৰ পৰা আঁতৰাই দিওঁ y⁻1 লিখিব পাৰোঁ, গতিকে ইয়াৰ y ঘাতটো ঋণাত্মক হয়। 5 নম্বৰ আহিলে x⁻10 + y³ + t⁻30 গতিকে ইয়াত তিনিটা চলক আছে x, y আৰু t। তো ইয়াত তিনিটা চলকযুক্ত বহুপদ ৰাশি। ইয়াত চলক x, y আৰু tৰ ঘাত পূৰ্ণ সংখ্যা। নেক্সট আহিলোঁ তলৰ প্ৰতিটোৰে x² সহগ লিখা। ইয়াত মানে x² লগত যিটো আমাৰ ধ্ৰুৱক থাকিব, ধ্ৰুৱক মানে হ'ল সংখ্যা, সেইটোৱে হ'ব তাৰ সহগ। তো প্ৰথমতে আছে 2 + x² + x। তো ইয়াত x² সহগ হ'ব 1। x² লগত কোনো সংখ্যা নাই মানে 1 এটা আছে, গতিকে ইয়াৰ সহগ হ'ব 1। 2 নম্বৰত আছে 2 - x² + x³ ইয়াতো x² সহগ হ'ব -1 কাৰণ মাইনাছ আছে আৰু x² লগত কোনো সংখ্যা নাই, কোনো সংখ্যা নাথাকিলে আমি 1 এটা ধৰোঁ, গতিকে -1। নেক্সট 3 নম্বৰটোত আহিলোঁ π/2x² + x। তো ইয়াত x² সহগ আছে π/2। 4 নম্বৰত আছে √2x - 1 ইয়াত x² সহগ হ'ব 0 কাৰণ x² ইয়াত কোনো ধৰণৰ নাই, গতিকে ইয়াত x² থাকিলে আমি সহগ পালোঁ হয়, ইয়াত x² নাই, গতিকে ইয়াৰ সহগ হ'ব 0। 5 নম্বৰত আহিলোঁ 2x - 3 × x² - 3 + 1 ইয়াক আমি পূৰণ কৰিব লাগিব। 2x আৰু x² পূৰণ কৰিলে 2x³ প্লাছে মাইনাছে -2x আৰু 3x যদি আমি পূৰণ কৰোঁ 6x² পাম। তাৰপিছত আকৌ প্লাছে প্লাছ 2x আৰু 1 প্লাছ কৰিলে ইনটু কৰিলে আমি কি পাম 2x পাম। সেম মাইনাছে প্লাছে -3 আৰু x² পূৰণ কৰিলে আমি 3x² পাম। মাইনাছে প্লাছ হয় 3 আৰু 3x পূৰণ কৰিলে আমি 9x পাম আৰু মাইনাছে প্লাছে -3 আৰু 1 পূৰণ কৰিলে আমি 3 পাম। গতিকে 2x³ - 9x² + 11x - 3 এতেকে x² সহগ হ'ব -1 কাৰণ x² লগত কি আছে 9 আছে, 9ৰ আগত মাইনাছ আছে, গতিকে -9 হ'ব x² সহগ। নেক্সট আহিলোঁ 3 নম্বৰ প্ৰশ্নটোলৈ। ইয়াত কৈছে 35 মাত্ৰাযুক্ত এটা দ্বিপদ ৰাশি আৰু 100 মাত্ৰাযুক্ত এটা একপদ ৰাশিৰ একোটাকৈ উদাহৰণ দিয়া। মানে 35 মাত্ৰা হ'ব লাগিব আৰু 100 মাত্ৰা হ'ব লাগিব। তো 35 মাত্ৰাযুক্ত এটা দ্বিপদ ৰাশি হ'ব 5x⁵ + x। আমি ৰাশি যিকোনো বনাব পাৰোঁ, এটা চলকযুক্ত বা দুটা চলকযুক্ত বনাব। তো 100 মাত্ৰাযুক্ত এটা একপদ ৰাশি হ'ব, একপদ মানে এটা পদে থাকিব, ঠিক আছে, সেইটো হ'ব 4x⁻100। নেক্সট আহিলোঁ 4 নম্বৰ প্ৰশ্নটো। কৈছে তলৰ বহুপদবোৰৰ মাত্ৰা লিখা। মাত্ৰা মানে হ'ল ঘাত, ঠিক আছে। তো 5x³ + 4x² + 7x। তো xৰ সৰ্বোচ্চ ঘাত বিশিষ্ট পদ 5x³ মানে চবতকৈ বেছি ঘাত আছে, মানে পাৱাৰটো আছে 3, গতিকে সৰ্বোচ্চ ঘাতটো বিশিষ্ট পদটো হ'ব 5x³, গতিকে বহুপদটোৰ ৰাশিটোৰ ঘাত হ'ব 3। নেক্সট 2 নম্বৰত আছে 4 - y²। ইয়াতো yৰ সৰ্বোচ্চ ঘাত বিশিষ্ট পদটো হ'ল y², গতিকে বহুপদটোৰ ৰাশিটোৰ ঘাত হ'ব 2। 3 নম্বৰত আহিলোঁ 5t - √7 টিৰ সৰ্বোচ্চ ঘাত বিশিষ্ট পদ হ'ল 5t, ইয়াতেকে বহুপদ ৰাশিটোৰ ঘাত হ'ব 1 কাৰণ টিৰ ওপৰত কোনো ধৰণৰ মাত্ৰা নাই, গতিকে একো নাথাকিলে আমি 1 বুলি ভাবোঁ। 4 নম্বৰটো আছে 3 অনলি 3, গতিকে ইয়াত কোনো ধৰণৰ ঘাত নাই কাৰণ ই এটা ধ্ৰুৱক, গতিকে ইয়াৰ ঘাত নাই, ঘাতটো হ'ব 0।
নেক্সট আহিলোঁ তলৰ ৰৈখিক দ্বিঘাত আৰু ত্ৰিঘাত বহুপদবোৰ শ্ৰেণী বিভাজন কৰা। ৰৈখিক ঘাত দ্বিঘাত আৰু ত্ৰিঘাত গীতা কি কৰিছে শ্ৰেণী বিভাজন কৰিব দিছে। এতিয়া স্কোৱাৰ থাকিলে মানে পাৱাৰত 2 থাকিলে দ্বিঘাত হয়, 3 থাকিলে ত্ৰিঘাত হয়, ঠিক আছে, তেনেকুৱা ধৰণৰ। বাকী যদি কোনো ধৰণৰ পাৱাৰ নাথাকে, যদি 1 হয় তো সেইটো হ'ব ৰৈখিক। গতিকে ফাৰ্ষ্ট আছে x² + x, এইটো হ'ব দ্বিঘাত কাৰণ ইয়াৰ পাৱাৰটো 2 আছে। নেক্সট আছে x - x³, ইয়াত পাৱাৰটো 3 আছে, গতিকে ত্ৰিঘাত সমীকৰণ। নেক্সট আছে y + y² + 4, গতিকে ইয়াৰ সৰ্বোচ্চ পাৱাৰটো হ'ল 2, গতিকে এইটো হ'ব দ্বিঘাত। 4 নম্বৰত আছে 1 + x, ইয়াত কোনো ধৰণৰ ঘাত নাই, আমি যদি ধৰিবলৈ যাওঁ ঘাত xৰ 1 ধৰিব লাগিব, গতিকে ই হ'ব ৰৈখিক। 5 নম্বৰত আছে r², এইটো হ'ব দ্বিঘাত কাৰণ পাৱাৰটো 2 আছে। 6 নম্বৰত আছে 3t কোনো ধৰণৰ পাৱাৰ নাই, গতিকে ৰৈখিক হ'ব। আৰু 7x³, ইয়াত xৰ ওপৰত 3 আছে, গতিকে ঘাতটো হ'ব 3। আজিৰ 2.1 এক্সাৰচাইজটোৰ অনুশীলনী 2.1 ইমানখিনি আছিলে। তো আশা কৰিছোঁ তোমালোকে নিশ্চয় ভিডিঅ'টোৰ পৰা কিবা এটা শিকিব পাৰিছা। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক কৰিবা আৰু ছাবস্ক্ৰাইব কৰিবা, লগতে লগৰবোৰক শ্বেয়াৰ কৰি দিবা। ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। জয় আই অসম।